Hello everyone, last class আমি ডিসকাস কৰিছিলো লিভাৰ মেকানিজমৰ কথা তাৰে মেকানিক্যাল এডভান্টেজ এখিনি পঢ়িলো আজি আমি পঢ়িম ফ্ৰী বডি ডায়াগ্ৰাম কি হয় ফ্ৰী বডি ডায়াগ্ৰাম কি হয় মই ফ্ৰিকশনটো পঢ়াম বুলি ভাবিছিলো ফ্ৰিকশনটো পঢ়াম কিন্তু তাৰ আগতে তোমালোকে ফ্ৰী বডি ডায়াগ্ৰামটো কি হয় এটো জানিব লাগিব মানে গম পাইছা তো সোৱা ফ্ৰী বডি ডায়াগ্ৰাম একদম দেখাই দিছো কি দুটা এনেকে দুটা বডি আছে সাপোজ এটা এক্সাম্পল লৈ দেখাইছো এই বডিটোৰ ওয়েট আছে তো বডিটোৰ ওয়েটটো কি তলফালে থাকিব ইফালে এই ওপৰৰ বডিটো 1 ধৰিছো তলৰ বডিটো 2 ধৰিছো তো ইয়াৰ ওয়েটটো w1 হ'ব ইয়াৰ ওয়েটটো w2 হ'ব আৰু দুইটা তল সাইডে এপ্লাই হৈ আছে যেহেতু তল সাইডে এপ্লাই হৈ আছে আৰু বডিটো যেহেতু তলৰ ফালে ঘুমাই যোৱা নাই মানে এটা প্লেন এটাৰ ওপৰত ৰখি আছে তো প্লেনটোৱে কি কৰিছে ই এই দুটা মিলি পেলাই তলফালে যিমানখিনি ফোর্স দি আছে ওপৰ ফালেও হে প্লেনখনে হিমানে ফোর্স দি আছে তো ওপৰ ফালে কিমান ফোর্স দি আছে n2 ফোর্স দি আছে হয়নে n2 ফোর্স দি আছে ওপৰ ফালে তো আমি ফ্ৰী বডি ডায়াগ্ৰাম एक्चुअली কি হয় এটো অলপ কমপ্লিকেটেড হৈ গ'ল মই অকমান ইজিকে দেখাই আছো ফ্ৰী বডি ডায়াগ্ৰাম কি হয় একদম সিম্পল কে দেখাম দেই চাইলে এখন দেখাই আছো এখন প্লেন এখন সাপোজ টেবুল ধৰি লোৱা এখন আমাৰ টেবুলৰ সাৰফেস এখন টেবুল হয় সাপোজ একদম ইজিকে বুজাই আছো চাইলে এখন টেবুল হয় ঠিক আছে এটো ইয়াতে নাই এটো ইয়াতে আছে টেবুল হয় টেবুলখনৰ ওপৰত আমাৰ কি আছে এটা ব্লক বহি আছে এনেকুৱা ব্লক এটা আছে তো ব্লকটোৰ আমাৰ কি হ'ব ওয়েট থাকিব নাই ওয়েট থাকিব তো ব্লকটোৰ যদি ওয়েট থাকে আমাৰ এই ব্লকটোৰ ওয়েটটো কিমান হ'ব কোৱা ধৰি লৈছো আমাৰ ব্লকটোৰ ওয়েট হ'ব w ওয়েট হয় তো w ওয়েট আমাৰ তলৰ ফালে লাগি আছে তেনেহলে w ওয়েট এটা যদি তলফালে আছে তো এই অবজেক্টটো যোনটো অবজেক্ট 3D অবজেক্ট হয় এটো তলফালে নামি যাব লাগিছিল নামিটো যোৱা নাই হেতু এটা জায়গাতে ৰখি আছে যদিও এটা ওয়েট দি আছে তাৰ মানে কি ওপৰ ফালে আৰু এটা ফোর্স আছে সেই ফোর্সটো কোনে দিছে এই তলৰ সাৰফেসটোৱে দিছে টেবুলৰ সাৰফেসটোৱে দিছে তো ওপৰ ফালে যোনটো ফোর্স থাকে হেতু হ'ব তোমালোকক হেতু ৰিঅ্যাকশন বুলি কয় কাৰণ হে ফোর্সটো আমি ডাইৰেক্টলি এপ্লাই কৰা নাই হেতু এটা ৰিঅ্যাকশন ফোর্স এটো কোৰ পৰা আহিছে নিউটনছ থাৰ্ড ল পৰা আহিছে এভৰি অ্যাকশন হ্যাজ এন ইকুৱেল এণ্ড অপোজিট ৰিঅ্যাকশন এই বডিটোৱে টেবুলখনৰ ওপৰত এটা অ্যাকশন দি আছে নে হে অ্যাকশনটোৰ কাৰণে এটা ইকুৱেল আৰু অপোজিট ৰিঅ্যাকশন এটা আহিব তো সেই ৰিঅ্যাকশনটোকে আমি নাম দিছো r নহলে n তো ফ্ৰী বডি ডায়াগ্ৰাম কি হয় আমি এই বডিটো ফ্ৰী কৰি দিম এই তলৰ টেবুলখনৰ পৰা আমি বডিটো ফ্ৰী কৰি দিলো ফ্ৰী কৰি পেলাই এতিয়া আমি 2D আঁকিছো দে এটো 3D হৈছিল আমি সন্মুখৰ ফালৰ পৰা আঁকিছো 2D এই বডিটো এটো হয় সো এই বডিটো আমি ফ্ৰী কৰি দিলো টেবুলখনৰ পৰা ফ্ৰী কৰি দিয়াৰ পিছত যি ফোর্স লাগি আছে সেই বডিটোৰ ওপৰত হেখিনি আঁকি দিয়া কি ফোর্স লাগি আছে ইফালে এটা ফোর্স ওপৰ ফালে n লাগি আছে যোনটো ৰিঅ্যাকশন ফোর্স টেবুলখনে বডিটোৰ ওপৰত দিছে আৰু তলফালে ওয়েটটো লাগি আছে এটা সাপোজ বডিটোৰ ওপৰত আমি ইফালে এনেকা এটা ফোর্স এপ্লাই কৰিছো F1 ফোর্স ঠিক আছে F1 ফোর্স এপ্লাই কৰিছো এতিয়া মই বেলেগ এটা পেন্সিল দি দেখাই দিছো এটা বডিটোৰ ওপৰত সাপোজ F1 ফোর্স এনেকে আমি এপ্লাই কৰিছো F1 ফোর্স এপ্লাই কৰাৰ কাৰণে বডিটো ইফালে মুভ হৈছে এটো F1 ফোর্স আমি এপ্লাই কৰিছো বডিটো ইফালে মুভ হৈছে মুভ হোৱাৰ কাৰণে অপোজিট ডাইৰেকশন এটা ফ্ৰিকশন ফোর্স আহিব নাই তো হে ফোর্সটো তোমালোকে এটা দেখাই দিয়া এফালে F1 ফোর্স আমি এপ্লাই কৰিছো আৰু হেতুৰ কাৰণে এটা ফ্ৰিকশন ফোর্স ইফালে আহিছে F ফ্ৰিকশন ফোর্স আৰু ফ্ৰিকশন ইজ ইকুৱেল টু কি হয় মিউ n আৰু মিউ কি হৈ যায় মিউ ইজ দা কোএফিচিয়েন্ট অফ ফ্ৰিকশন মিউটো কোএফিচিয়েন্ট অফ ফ্ৰিকশন তো বুজি পালা মানে অবজেক্টটো যিকোনো অবজেক্ট টু হে অবজেক্টটো বেলেগ সাৰফেসৰ পৰা ফ্ৰী কৰি দিবা তাৰ লগত যোনখিনি সাৰফেস লাগি আছে সাৰফেসটোৰ পৰা ফ্ৰী কৰি দিবা ফ্ৰী কৰি পেলাই হে বডিটোৰ ওপৰত যিখিনি মানে ফোর্স লাগি আছে এখিনি যদি ড্ৰ কৰি দিয়া হেতুৱে ফ্ৰী বডি ডায়াগ্ৰাম কনসেপ্ট ক্লিয়াৰ হৈ গ'ল এতিয়া নেক্সট আমি পঢ়িম ফ্ৰিকশন তো এটা ফ্ৰিকশনটো নেক্সট ভিডিওত আমি কন্টিনিউ কৰিম আজি শৰ্ট ভিডিও বনাইছো নেক্সট ভিডিওত আমি এটো কমপ্লিট কৰিম ফ্ৰিকশন